Hi friends, how are you? মই আজি নৱম শ্ৰেণীৰ গণিত সহায়িকাৰ এক্সাৰসাইজ R-01 ৰ কিছুমান প্ৰশ্ন পুনৰ আলোচনা R-01 ৰ কিছুমান প্ৰশ্ন সমাধান কৰিম। ইয়াত কি 5 নম্বৰ প্ৰশ্নটো কি দিয়া আছে? সূচক বিধি a to the power m divided a to the power n সমান সমান a to the power m minus n ত m is equal 0 m ৰ মান কিমান দিয়া আছে 0 লৈ প্ৰমাণ কৰা যে a to the power n is equal 1 by n কি a to the power n is equal 1 by a to the power n আমি ইয়াত কেনেকৈ লিখিম a to the power এনেকৈ লিখিম আমি এটুক আমি এনেকৈ লিখিম a to the power m by a to the power n is equal to কিমান a to the power m minus n এতিয়া কি m is equal 0 m এর মান কি দিয়া আছে m এর মানটো 0 দিয়া আছে ইয়াত আমি a to the power কিমান লিখিম a to the power কি লিখিম আমি এতিয়া 0 ইয়াত m এর মান কি m is equal 0 m is equal ইয়াত 0 দিয়াই আছে তে a to the power n m minus sorry ইয়াত m এর মান কিমান 0 0 minus n 0 minus n কি হ'ব ইয়াত ঠাই নাই কি a to the power 0 by a to the power n is equal a to the power 0 minus n a to the power 0 minus n মানে কিমান আমি জানো যে a to the power 0 কিমান a to the power 0 এর মানে 1 a to the power 0 এর মান কিমান 1 a to the power 0 এর মান আমি ইয়াত কিমান লিখিম 1 by a to the power n এইখিনি আমি জানো যে a to the power 0 এর মান কিমান 1 ইয়াত a to the power 0 minus n ইয়াত কি হ'ব 0 0 এর পৰা minus n মানে minus n ই থাকিব ইয়াত কি থাকিব a to the power minus n এতিয়া আমি এটো উল্টাই লিখিব পাৰো কিতাবত দিয়া মতে আমি লিখিব পাৰো বহিত দিয়া মতে কি আছে যে a to the power n a to the power minus n equal 1 by a to the power n 5 নম্বৰ প্ৰশ্নটো কি আমাৰ সমাধান কৰা হয় এতিয়া কি 6 নম্বৰ প্ৰশ্নটো আমি সমাধান কৰিম ইয়াত 6 নম্বৰ প্ৰশ্নটো কি কৈছে তলৰ জৰৰ প্ৰত্যেকৰে মৌলিক উৎপাদক উলিয়াই গসাগু আৰু লসাগু স্থিৰ কৰা যায় কি তলৰ জৰৰ কি দুজোৰকৈ সংখ্যা দিয়া আছে 321 আৰু 396 এই সংখ্যা দুটাৰ কি কৰিম আমি উৎপাদক কৰি ইহঁতৰ লসাগু আৰু গসাগু উলিয়াম প্ৰথমত আমি 321 ৰ কি উলিয়াম উৎপাদক উলিয়াম 321 ক আমি এই 1 টো বেজৰ সংখ্যা কাৰণ আমি প্ৰথমত 2 দি হৰণ কৰিব নোৱাৰো আমি কি 3 দি ডিভাইড কৰিম 3 দি 3 ৰ মাজত এবাৰ কাটিব পাৰিম 3 দি 3 ৰ মাজত কিমান বাৰ কাটিব পাৰিম এবাৰ আৰু 21 2 ৰ মাজত 3 দি আমি কাটিব নোৱাৰো আৰু একটো লগত লম 21 ৰ মাজত আমি 3 দি কিমান বাৰ কাটিব পাৰিম 7 বাৰ দুটা ঘৰ একেলগে লোৱাৰ কাৰণে কি হয় মাজত এটা 0 আৰু কিমান বাৰ 7 বাৰ এইটো মৌলিক সংখ্যা এটোক আমি আৰু কাটিব নোৱাৰো এটো এনেকৈ ৰাখি দিম আমি 3 into 107 এটোক আমি এনেকৈ লিখিম 3 to 1 equal কিমান 3 into 107 এতিয়া আমি কি 396 আমি কি কৰিম উৎপাদক কৰিম এতিয়া কি আমি 396 আমি কি কৰিছো উৎপাদক কৰি কি পাইছো 2 into 2 into 3 into 3 into 11 এটা আমি ইয়াত লিখিম এটো কি 396 আমি উৎপাদক কি কৰি কি পাইছো 2 into 2
2 into 3 into 3 into কিমান 11 এইখিনি আমি পাইছো ইয়াত কমন সংখ্যা কোনটো ইয়াত কমন সংখ্যা কোনটো 3 টো কমন 3 টো ইয়াতো আছে 3 to 1 ক আমি উৎপাদক কৰি কি পাইছো 3 পাইছো আৰু 396 ক আমি উৎপাদক কৰি দুবাৰ 3 পাইছো 3 টো ইয়াতো আছে এই সংখ্যা দুটাৰ দুটা অংকতে কি আছে 3 আছে 3 টো আমাৰ কি হ'ব কমন সংখ্যাটো আমাৰ কি হ'ব গসাউ হ'ব ইয়াত গসাউ কিমান হ'ব 3 ইয়াত গসাউ কিমান হ'ব 3 3 to 1 তো 3 আছে 396 তো আমি কি উৎপাদক কৰি কি 3 পাইছো কমন সংখ্যাটো দুটাৰ মিল থকা অংকটো কি হ'ব গসাউ এতিয়া গসাউটো বাদ দি এটা 3 ক আমি গসাউটো বাদ দি এই গোটেইকেইটা পূৰণ কৰি জি ওলাব সেইটো হৈছে আমাৰ এতিয়া আমি কি গসাউটো বাদ দি যিমান কেইটা অংক আছে সেই অংককেইটা পূৰণ কৰি আমি লসাগু উলিয়াম এই অংককেইটা পূৰণ কৰিলে কিমান হ'ব তোমালোকে পূৰণ কৰি চাবা এইটো সহজ একেবাৰে পূৰণ সকলোৱে জানাই পূৰণ কৰিলে কিমান হ'ব 42372 এটা আমাৰ आंसर এতিয়া নেক্সট প্ৰশ্নটো নেক্সট কি কৈছে 2 নম্বৰটো কি কৈছে 455 আৰু 42 455 আৰু 42 প্ৰথমতে আমি কি এই দুটা কি কৰিম উৎপাদক কৰিম আমি 455 ক কি কৰিলাম উৎপাদক কৰিলাম 455 আমি ইয়াত 5 আছে আমি কি 5 এৰে কাটিব পাৰো 5 এৰে 455 কিমানক কাটিব পাৰো কিমান বাৰ কাটিব পাৰো 5 দে আমি 4 ক কাটিব নোৱাৰো 44 একেবাৰে লাম 45 ক কিমান বাৰ কাটিব পাৰো আমি 5 এ দি 9 বাৰ আৰু 5 ক কিমান বাৰ 5 দি 5 ক এবাৰ 9 to 1 ক আমি আৰু 5 দি কাটিব নোৱাৰো আমি 3 দি ট্রাই কৰিম 3 দি কিমান বাৰ 3 দি আমি কাটিব নোৱাৰো 9 to 1 ক আমি 7 এৰে কাটিব পাৰো 7 এৰে 9 ক এবাৰ আছে কিমান 2 আৰু 1 কিমান হ'ব 21 হাতে দি আমি 21 ক কিমান বাৰ কাটিব পাৰো 3 বাৰ ইয়াত आंसर হ'ব কিমান 30 এটুক আমি এনেকৈ লিখিম 5 into 7 into 13 455 আমি কি লিখিম 5 into 7 into 13 এতিয়া আমি 42 ক উৎপাদক আমি 42 ক উৎপাদক কি কৰি কি পাইছো 2 into 3 into 7 42 is equal কিমান হ'ব আমি কিমান পাইছো 2 into 3 into 7 2 into 3 into 7 ইয়াত কমন সংখ্যা কোনটো ইয়াত কি 42 উৎপাদক কৰি আমি কি 7 পাইছো 455 ক উৎপাদক কৰি কি আমি 7 পাইছো কমন সংখ্যাটা হৈছে 7 আৰু যেটো সংখ্যা কমন মানে দুটা অংকতে থাকিব সেই অংকটো হৈছে কি গসাউ আমাৰ গসাউ কিমান হ'ব 7 আমাৰ গসাউ কিমান হৈছে 7 কাৰণ 7 টো দুটা সংখ্যাতে আছে সেই কাৰণে গসাউ আমাৰ 7 এতিয়া 3 নম্বৰটো নেক্সট প্ৰশ্নটো 408 আৰু কিমান 170 এইকেইটাকে আমি কি কৰিম উৎপাদক কৰিম তে কি আমি 408 আৰু 170 ক উৎপাদক কৰিম 408 ক আমি উৎপাদক কৰিছো 408 ক আমি উৎপাদক কৰি কিমান পাইছো 2 into 2 into 2 into 3 into 17
কিমান পাইছোঁ আমি 408 ক উৎপাদক কৰি কিমান পাইছোঁ আমি 408 2 into 2 into 2 into 3 into হেকত 17 এতিয়া আমি 170 কি কৰিম 170 আমি কি 117 ক 170 ক আমি কি কৰিছো উৎপাদক কৰি কি পাইছো 2 into 5 into 17 170 কি পাইছো 2 into 5 into 17 আমি কি পাইছো ইয়াত 2 into 5 into 17 এতিয়া কমন সংখ্যা কোনটো ইয়াত কি ইয়াতো 2 আছে ইয়াতো 2 আছে ইয়াতো 17 আছে ইয়াতো 17 আছে আমি কি দুটা কমন পাইছো না কমনৰ যিকোনো দুটা লম আমি ইয়াত কমনৰ যিকোনো দুটা ইয়াৰ পৰা 2 লম বা ইয়াৰ পৰা 2 লম ইয়াৰ পৰা 17 লম বা ইয়াৰ পৰা এটা 17 লম আমি কমনৰ যিকোনো দুটা লম ইয়াৰ 2 আৰু 70 ৰ পৰা এটা লম আমি ইয়াৰ 2 আৰু 70 ৰ পৰা এটা লম ঠিক আছে এতিয়া আমাৰ গসাগু কিমান হ'ব ইয়াত 2 আছে ইয়াতো 2 আছে কি 2 কমন আছে ইয়াত 17 কমন আছে আমি কি যিকোনো দুটাৰ পৰা আমি এটা লম এইটো লাইনৰ পৰা আমি কি 2 বা 17 লম এইটো লাইনৰ পৰা যিকোনো এটা 2 বা 17 লম ঠিক আছে আমি ইয়াত লিখিম গসাগু কিমান ওপৰৰ লাইনৰ পৰা ধৰো আমি কি ওপৰৰ লাইনৰ পৰা 2 লৈছো আৰু ইয়াত তলৰ লাইনৰ পৰা আমি কি লৈছো 17 লৈছো 2 into 17 কিমান হ'ব 34 এতিয়া আমাৰ কি লাগে লসাগু লাগে গসাগু আমাৰ কিমান হৈছে 34 এতিয়া আমাক লাগে কি লসাগু লাগে আমাৰ লসাগু কি হ'ব ইয়াত যে আমি কমন দুটা বাদ দিম গসাগু দুটা বাদ দিম 2 আৰু এটা 2 আৰু এটা 17 ক আমি বাদ দিছো বাদ দিয়াত লিখিছো 2 into 2 2 into 2 into 3 into 5 into 17 ইয়াত আমাৰ লসাগু কিমান হ'ব এইকেইটা অংক পূৰণ কৰিলে আমাৰ কিমান হ'ব 2040 তোমালোকে পূৰণ কৰি চাবা এইটো একেবাৰে সহজ পূৰণটো সকলোৱে জানা এতিয়া নৱম শ্ৰেণীত পঢ়া আৰু পূৰণ পাৰিবা তোমালোকে এতিয়া মই আজিৰ ভিডিও ইমানতে শেষ কৰিলো নেক্সট টাইমত আকৌ পঢ়াম